বন্ধু বান্ধবী সকল, পুনৰবাৰ মোৰ ইউটিউব চেনেল মৃদুলা এণ্টাৰটেইনমেণ্টৰ তৰফৰ পৰা আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই কইনাঘৰৰ জোৰোণৰ নামখিনি আপোনালোকৰ ওচৰলৈ লৈ আহিবলৈ বিচাৰিছোঁ। আপোনালোকে নিশ্চয় শুনি ভাল পাব আৰু ক'ৰবাত গাবও পাৰিব। গতিকে মই এইটো উৰুলিৰে আৰম্ভ কৰোঁ যিহেতু জোৰোণ। পান গোতাই লৈ শৰাইখন সজোৱা, জোৰোণ আহি পালে আদৰো গৈ ওলোৱা, গোৱা পান গোতাই লৈ শৰাইখন সজোৱা, জোৰোণ আহি পালেহি আদৰো গৈ ওলোৱা। চুটি চুটিকে দিম। আই দেউৰে জননী ধূপ ধূনা জ্বলোৱা, পালেহি বিয়নী ধূপ ধূনা জ্বলোৱা, বিয়নী কাদৰি আনাহি ধূপ ধূনা জ্বলোৱা, জোৰোণ আহি পালেহি আদৰো গৈ ওলোৱা, ধূপ ধূনা জ্বলোৱা, জোৰোণ আহি পালেহি আদৰো গৈ ওলোৱা। এটা গাওঁ। ও মন্তৰা জোৰোণাদৰো গৈ পদূলিৰ পৰা আইদেউ লৈ আনিছে, অ মন্তৰা ৰামচন্দ্ৰৰ অলংকাৰ, অ মন্তৰা আছে পদূলিতে ৰৈ মন্তৰা, জোৰোণাদৰো গৈ পদূলিৰ পৰা। চুটি চুটি কৰি দিছোঁ, আৰু এটা দিম। হৰিহে আগৰখন ভাৰতে, হৰিহে কি আনিছে, হৰিহে সমাজৰ মাজতে থোৱা হে ৰাম ৰাম, হৰিহে পাছৰখন ভাৰতে, হৰিহে কি আনিছে, হৰিহে সমাজৰ মাজতে থোৱা হে ৰাম ৰাম। এটা গাওঁ। আহাই দেৱহাগী সমাজ সেৱা কৰাগী, শাহু দিব মূৰতে মাথা ধুৱাই লোৱাগী, নানা অলংকাৰে আহা বাইদেউ বহাগী, তোমাকে সজাব আ
মহাবাইদেউ বহাগে কোনে বুলি যাব সরুহে, আহা বাইদেউ বহাগে সমাজ সেৱা কৰাগি শাহু দিব মূৰত তেল মাথা দুৱাই লোৱাগি। আৰু এটা গাম, সেন্দুৰ পিন্ধা সেন্দুৰ পিন্ধা জনকৰ জীয়ৰী, জনকৰ জীয়ৰী আজিৰ পৰা হ'লা তুমি অযোধা বুৱাৰী। আৰু এটা গাম, হাতৰ সোণৰ খাৰু আজি শিৰত কেন্দুৰ কিয় লাবাৰু, পাৱে পৰি হৰি ৰামে দিয়া সেন্দুৰ জীৱনৰ লগৰী, হাতৰ সোণৰ খাৰু আজি পাতৰিহা কিয় পিন্ধাবাৰু, পাৱে পৰি হৰি ৰামে দিয়াৰিহা নিপিন্ধিনো আৰি। মালাৰ অলংকাৰ থোৱা কাটি কৰি ঐ ৰাম দেউতাৰ অলংকাৰ থোৱাহে হাতলৈ আনিছে, হাতৰ সোণৰ খাৰু ঐ ৰাম কাণলৈ আনিছে কেৰুহে, নানান অলংকাৰে আই দেউকে সজালে ঐ ৰাম কোনে বুলি যাব সৰুহে। এইটো লাষ্ট, ৰাম ৰাম পাণত পত্ৰ লিখি ৰাম ৰাম দিলা হে আই দেউ, ৰাম ৰাম পাণত পত্ৰ লিখি দিলাহে, ৰাম ৰাম সেই পত্ৰখনি ৰাম ৰাম পাই ৰামচন্দ্ৰই, ৰাম ৰাম অলংকাৰ পঠিয়াই দিলেহে, ৰাম ৰাম আই দেউৰে অলংকাৰ, ৰাম ৰাম দেখোতে চমৎকাৰ, ৰাম ৰাম কোন সোণাৰীয়ে গঢ়াহে, ৰাম ৰাম মাৰাৰাচিলা ৰাম ৰাম লাচনি পাচনি, ৰাম ৰাম দেউতাৰাৰা লাহৰ লাৰুহে, ৰাম ৰাম ককাই দেউৰাচিলা ৰাম ৰাম সমান ভাগে কোৱা,
রাম রাম আজির পড়া লোকর হলাহে, রাম রাম আজির পড়া লোকর হলাহে। নমস্কার, শেষ করিলো ভিডিওটো, কেনেকুৱা লাগিল নাজানো, আপনাদের সাব লাইক কমেন্ট করব, প্রত্যেকবারে অনুরোধ করে গে আসো প্রত্যেকটা ভিডিওতে, আর কমেন্ট করব, তারপর শেয়ার করব, বন্ধুর লগত হোক পরিয়ালর লগত হোক শেয়ার করব, তারপর সাবস্ক্রাইব করব, যে সকলে এতিয়াও সাবস্ক্রাইব করা নাই তেখেত সকলে করব, কাষর বেলটো প্রেস করে দিব, তেতিয়া মোৰ আহিবলগা সকলো ভিডিও আপনাদের পাই থাকিব। পুনর্বার আপনাদের নমস্কার জানাই মোৰ এই ভিডিওটি এইখানে সমাপ্ত করেছো, ধন্যবাদ।